my YouTube channel. As you saw, I have been to Pantaloons. I have been to Pantaloons downtown. I have been shopping for a long time. I have been to Pantaloons. এইখিনি হল ড্ৰেছেছবিলাক আৰু ইয়াৰ ষ্টাৰ্টিং প্ৰাইচটো 2300 পৰা আছে দামটো অলপ মহঙ্গা হয় এই প্ৰাইচটো অলপ বেছি কিন্তু কাপোৰটো চাওক কিমান ধুনীয়া হয় মানে গোটেইখিনি পাৰ্টি ৱেৰ ড্ৰেছ হয় এনেকুৱা ড্ৰেছবিলাক পিন্ধি ভাল লাগে পাৰ্টিৰ কাৰণে গতিকে আপোনালোকে ল'ব পাৰে ইয়াৰ পৰা বাকী কিছুমান অলপ কম দামৰ আছে টি চাৰ্টবিলাক কিন্তু যিহেতু এইটো ব্ৰেণ্ডেড হয় এইটো ব্ৰেণ্ডৰ হয় গতিকে অলপ মহঙ্গা হয় দামটো এইটো অলপ কম দামৰ কিছুমান কম দামৰ থাকে মানে হাজাৰত পাই যায় কিছুমান 2000ৰ ওপৰত থাকে এফালে আছে এইটো ঘড়ি ছেকশ্যন হয় ঘড়িবিলাকো সব ব্ৰেণ্ডেডে হয় ইয়াত ঘড়িবিলাকো বহুত ধুনীয়া ধুনীয়া আছে গতিকে আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে আহি ভেৰাইটিজ পাব আপোনালোকে আৰু গ্লাছেছবিলাকো ল'ব পাৰে ছানগ্লাছ ফাৰ্ষ্ট ফ্ল'ৰটো গোটেই লেডিজৰ আছে মানে যিমানখিনি আইটেমছ লাগে লেডিজৰ গোটেইখিনি পোৱা যায় গতিকে ভেৰাইটিজ আইটেমছ আছে জিন্সৰ পৰা ধৰি টি চাৰ্ট টপছ ড্ৰেছেছ ছালৱাৰ কুৰ্তা গোটেইখিনি আছে গতিকে আপোনালোকে চাই ল'ব পাৰে ভাল কোৱালিটিৰ হয় আৰু মানে অলপ কষ্টলি ব্ৰেণ্ডেড হয় মানে কাপোৰবিলাক গতিকে ইয়াৰ পৰা ল'ব পাৰে এইবিলাক ছানগ্লাছ হয় মই যিহেতু ইয়াৰ পৰা লওঁ কেতিয়াবা কেতিয়াবা গতিকে আপোনালোককো দেখাইছোঁ এইটো হ'ল পাৰফিউম বহুত ধুনীয়া হয় ইয়াৰ স্মেলটো আৰু পাৰফিউমৰ কষ্টলি হয় এইবিলাক অলপ 3000ৰ পৰা ষ্টাৰ্টিং আছিলে 3300 ছামথিং তেনেকুৱা আছিলে কিন্তু স্মেলটো মানে বহুত ভাল লাগে মানে এইবোৰ বেগ চাওক বেগৰ ষ্টাৰ্টিং কিমানৰ পৰা আছে ইমানৰ পৰা ডেকোরেটেড আইটেমও আছে কিছু
বস্তুবিলাক কেনেকুৱা হয়। গতিকে কিছুমান ভাল লাগে, কম দামত ল'ব পাৰি, কিছুমানৰ দাম বেছি থাকে, কিন্তু ওৱান টাইমে ল'ব লাগে, গতিকে দাম বেছি হ'লেও ল'ব লাগে মোৰ মতে। কেতিয়াবা এদিন আহি পেলাই সদায় নল'লেও, গতিকে পেণ্টালুন শ্বপিং কৰিব সেইটো কাৰণে ভাল লাগে, কোৱালিটি বহুতেই ভাল। ভিডিঅ'টো নেক্সট কি দেখাম। এফালে হ'ল এইটো কিডছ ছেকশ্যন, কিডছৰ আছে কাপোৰবিলাক আৰু লেডিছৰো আছে, এইখিনি লেডিছৰ টপছবিলাক আছে, টপ শাৰী এনেকুৱা ধৰণৰ কিছুমান আছে। আৰু ব্ৰাবিলাক ল'ব বিচাৰিলেও ল'ব পাৰে, বহুত ভাল কোৱালিটিৰ ব্ৰা, মানে ব্ৰা পেণ্টিৰ কাৰণে ইয়াতেই বেষ্ট বুলি ক'ব লাগিব। মই যিহেতু লওঁ এটা এটা ব্ৰা মানে ডেৰ বছৰ দুবছৰলৈকে যায়, গতিকে ইমান ধুনীয়া কোৱালিটি হয়। আৰু 1000ৰ পৰা ষ্টাৰ্টিং আছে, কিছুমান 600ৰো পাই যায়, কিন্তু মানে লং লাষ্টিং কৰে, সেইটো কাৰণে ইয়াৰ পৰা ল'ব লাগে। আৰু ধুনীয়া কেপচাৰিং হয়, ভাল হয়। মানে এইফালে কিডছ ছেকশ্যন, এইটো বহুত ধুনীয়া কৌপালি কাপোৰবিলাক। হয়তো আপোনালোক সকলোৱে জানে যে ছালৱাৰ বা এনেকুৱা কুৰ্তাৰ ভিতৰত বিবাহ ব্ৰেণ্ডৰ বেছি ভাল, আৰু ইয়াত বিবাহ আছে, গতিকে আপোনালোকে ইয়াৰ পৰা বিবাহ ব্ৰেণ্ডৰ ল'ব পাৰে যিকোনো ছালৱাৰ কামিজ। এইটো হ'ল বয়েজ ছেকশ্যন, বহুত ভাল কোৱালিটিৰ হয় আৰু ডিজাইনেবল হয়, বেলেগত সেইটো বস্তু নাপায়, বেলেগ কম দামী ল'ব গ'লে তেনেকুৱা নাপায়, কেতিয়াও কমফৰ্টেবল নাপায়, গতিকে ইয়াৰ পৰা ল'ব পাৰে। জেন্সৰ ছেকশ্যন, এইটো জেন্সৰ চাৰ্ট হয়, ৰিজনেবল প্ৰাইজে হয় চাৰ্টবিলাক বা টি চাৰ্টবিলাক। টি চাৰ্ট এতিয়া আহিলোঁ ৰিলায়েন্স ট্ৰেণ্ডছলৈ, আৰু ৰিলায়েন্স ট্ৰেণ্ডছত চব প্ৰাইচবিলাক অলপ ডিফাৰেঞ্চ হয়, চাই লওক। মই এতিয়া আহিলোঁ ৰিলায়েন্স ট্ৰেণ্ডছলৈ, গতিকে ৰিলায়েন্স ট্ৰেণ্ডছত কেনেকুৱা প্ৰাইচটো চাওঁ। নেইল পলিছ কিমানকৈ ষ্টাৰ্টিং? 230 পা লেকমি ন? আৰু কি কি ব্ৰেণ্ড আছে?
20% Gentle section. Please, more channel to subscribe to the channel.